Hello and welcome to Amar Creations. So students, as it video to Malakor Karne both special height of video. Why is it? Amar Hikamantri Dangore Mane, Ohomot, Metric Porika, Hosago Batil Hoboniki, Hekomonda Mane to video, Teke de Monte Bogorise. So Tarata video protest to Malak the Huizam, Tomalokitum the Gompesa, CBS Jikini Porika Sil, Gotaki Bartoman Mana cancel Koravise. So Ohomoto, Mana to Porika, cancel Kora Mane. সরকারে করিব লাগে নে নাই তার সম্বন্ধে তোমালোকৰ মতামত কি সেই সম্বন্ধে তোমালোকে ভিডিওটো চোৱাৰ পিছত কমেন্ট কৰি জনাবা সো তোমালোকে এতিয়া চাইলোৱা শিক্ষামন্ত্ৰীৰ মানে এটা আজি মানে প্ৰেছ কনফাৰেন্স হৈছিল তাতে তেখেতে কৈছে মানে যে আমাৰ অসমত মানে মেট্ৰিক আৰু হাই সেকেন্ডৰী পৰীক্ষা বাতিল হ'ব নেকি ইয়াৰ লগতে কেইটা সাবজেক্টত মানে পৰীক্ষা হ'ব আৰু ষ্টুডেন্টৰ যে টেষ্টৰ ওপৰত মানে ভিত্তি কৰি মানে মূল্যায়ন কৰিব বুলি কৈছিল মানে টেষ্টৰ মাৰ্কৰ ওপৰত ভিত্তি কৰি তেলোকক মানে মার্ক দি হব বলে কইছিলে হেটো কিমান দূর খসা সো তোমালকে আজি এটো ভিডিও পটেস চালে গম পাই যাবা সো তোমালকে শিক্ষামন্ত্রী মানে ঘোষণাটো ভালদরে চাইলোয়া আর লাস্টত কমেন্ট করিবা একচুয়ালি পরীক্ষা অসমত বাতিল হব লাগে নে নাই সো তোমালকে এটো আগত চাইলোয়া আমি সকলোৱে দেখি আছো যে কোভিড পরিস্থিতিটো সম্পূর্ণ রূপে এটা নিয়ার নরমাল সিচুয়েশনৰ লকে অহা নাই আৰু সরকারখনে আপ্রাণ চেষ্টা করে আছে এটা নিয়ার নর্মেল সিচুয়েশন আনিবর কারণে আর তার কারণে সংক্রমণ যেটু হয়ে আছে সংক্রমণটা প্রতিরোধ করার কারণে কিছু বিধি ব্যবস্থা দিছে বিধি ব্যবস্থাবিলাকৰ আমি সুফল লাভ করছো আর পরিস্থিতি যেতিয়াই উন্নত হব উন্নত হওয়ার লগে লগে আমি আমার পদক্ষেপখিনি গ্রহণ করি তার কারণে আমি সষ্টম হয়ে আছো পরীক্ষা যথেষ্ট নহয় সম্পূর্ণ সম্ভাবনা আছে পরীক্ষা অনুষ্ঠিত করা এটো এটা এবনর্মেল সিচুয়েশন গতিকে এই এবনর্মেল বা অসামান্য যেটো পরিস্থিতি আছে পরিস্থিতিটো আমি সকলোৱে ভুগিছো আৰু আমি ইতিমধ্যে ইঙ্গিত বহন কৰিছো যে ছাত্র ছাত্রীসকলৰ পক্ষত থাকি তেওঁলোকৰ সুবিধা হোৱাকৈ আমি পরীক্ষা অনুষ্ঠিত কৰিব পাৰিম আজি বহুতে এই কথা কৈ আছে পরীক্ষা CBSE বাতিল কৰি দিলে গতিকে আমিও বাতিল কৰি দিব লাগে পরীক্ষা বাতিল কৰিলে সমস্যাটোৰ সমাধান নহয় মই উলুটা এনেকুৱা প্ৰশ্ন কৰিব বিচাৰিম যে আজি যিসকলে কম্পিটিটিভ এক্সামিনেশ্যনৰ জৰিয়তে পরীক্ষাত তেওঁলোকে নেক্সট কোর্ট এডমিশন লব সেইটো ঠিক কৰিব যিসকলে JEE দিব যিসকলে নীট ক্লিয়াৰ কৰি পেলাই বা এনেকুৱা ধৰণৰ এন্ট্ৰেন্স পৰীক্ষাৰ জৰিয়তে এডমিশন একাংশই লাভ কৰিব কিন্তু সকলোৱে এন্ট্ৰেন্স এক্সামিনেশ্যনৰ দ্বাৰা নামভৰ্তি তেওঁলোকে কৰিব নোৱাৰিব আৰু বহুতৰ কাৰণে মেট্ৰিকৰ নম্বৰটো হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো পৰৱৰ্তী কালৰ কেৰিয়াৰত বহুতৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ নহয় কিন্তু বহুতৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ আজি যিসকলে ডক্টৰ ইঞ্জিনিয়াৰিং এই লাইনত তেওঁলোকে কম্পিটিটিভ পৰীক্ষা এন্ট্ৰেন্স পৰীক্ষাৰ যোগেদি যিসকল যাব তেওঁলোকৰ কাৰণে পৰীক্ষা এই নম্বৰকেইটা গুৰুত্বপূৰ্ণ নহয় কিন্তু কাইলৈ যিজনে টেট পৰীক্ষা টেট চাকৰিৰ কাৰণে শিক্ষকৰ চাকৰিৰ কাৰণে এপ্লাই কৰিব তেওঁৰ কাৰণে মেট্ৰিকৰ নম্বৰটো অতি গুৰুত্বপূৰ্ণ হায়াৰ ছেকেণ্ডেৰীৰ নম্বৰটো অতি গুৰুত্বপূৰ্ণ যিসকলে ৰাজ্যিক পৰ্যায়ত দিয়াতে সৰু সুৰা তেওঁলোকৰ কেৰিয়াৰ তেওঁলোকে আগবঢ়াব তেওঁলোকৰ কাৰণে মেট্ৰিকৰ নম্বৰটো গুৰুত্বপূৰ্ণ হায়াৰ ছেকেণ্ডেৰীৰ গুৰুত্বটো নম্বৰটো গুৰুত্বপূৰ্ণ আৰু সেই গুৰুত্বৰ প্ৰতি লক্ষ্য ৰাখিয়ে আমি পৰীক্ষা পাতাৰ পক্ষত আমি এতিয়ালৈকে আমি মন বান্ধি আছোঁ আশা কৰোঁ পৰিস্থিতি ভাল হ'ব পৰিস্থিতি ভাল হোৱাৰ লগে লগে আমি মডিফাইড নিশ্চিতভাৱে পৰম্পৰাগতভাৱে যেনেধৰণে আগতে পৰীক্ষা অনুষ্ঠিত হয় তেনেকৈ নহয় এই ইংগিতটো মই আগতে দিলোঁ এই ইংগিতটো আগতে দিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াও দিছে কেন্দ্ৰীয় চৰকাৰৰ পৰাও তেনেকুৱা ইংগিত আছে এতিয়া পৰিৱৰ্তিত কি মডিউলত পৰীক্ষাটো হ'ব তাৰ কাৰণে অকণমান ধৈৰ্য ধৰি অপেক্ষা কৰিব লাগিব আমাৰ হাতত সময় আছে তাৰ কাৰণে অকণমান দিন ধৈৰ্য ধৰি মানে ধৈৰ্য ধৰিবৰ কাৰণে মই সকলোকে অনুৰোধ জনাওঁ কোভিডৰ পৰিস্থিতিটো কোন তাৰিখে এইটোৰ পজিটিভিটি ৰেটটো 1 হ'ব সেইটোতো ভগৱানেও ক'ব নোৱাৰে আজিৰ তাৰিখত মইতো এজন সাধাৰণ মন্ত্ৰী মইতো এজন সাধাৰণ মন্ত্ৰী গতিকে এই মুহূৰ্তত আমি কোনেও ক'ব নোৱাৰোঁ যে কোন তাৰিখত আমাৰ পৰিস্থিতিটো উন্নত হ'ব আমি এটা ট্ৰেণ্ড দেখা পাইছোঁ আমাৰ পজিটিভিটি কোভিড সংক্ৰমণৰ পজিটিভিটি ৰেটটো 10ৰ ওপৰৰ পৰা ক্ৰমান্বয়ে নামি নামি আহি কিছুমান জিলাততো 2লৈকে নামি গৈছে আমি এভাৰেজ 4ৰ আশে পাশে আছোঁ গতিকে আমি আশা কৰিছোঁ সকলোৱে যদি আমি সহযোগিতা আগবঢ়াওঁ এইটো একলগে নামিব লাগিব নামিলে আমি পৰীক্ষা পাতিবলৈ আমি সক্ষম হ'ম পৰম্পৰাগত যি ধৰণে পৰীক্ষাটো হয় এইবাৰ তেনেকৈ পৰীক্ষাটো নহয়
হয়তো বিষয় সংকুচিত হ'ব পাৰে, সময় সংকুচিত হ'ব পাৰে, দিন সংকুচিত হ'ব পাৰে, কিন্তু নিৰ্দিষ্টভাৱে মই এই মুহূৰ্তত আমি সিদ্ধান্ত লোৱা নাই। গতিকে সিদ্ধান্ত ল'ম, ইয়াতে বিভিন্ন পক্ষৰ সংগঠনসমূহ, অভিভাৱকসমূহ, শিক্ষাবিদসমূহ সকলোৰে লগত, ষ্টেক হোল্ডাৰ যিমান আছে সকলোৰে লগত আলোচনা কৰিছোঁ, আৰু সৰ্বশেষত আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আমি তেখেতৰ মতামত ল'ব লাগিব, লৈ পেলাই আমি সিদ্ধান্তটো গ্ৰহণ কৰিম। সকলোৱে কোঅপাৰেশ্যন কৰিলে আমি এটা সুন্দৰ, আমি যাতে পৰীক্ষাটো পাতিব পাৰোঁ, আমি নম্বৰখিনি অনাগত দিনৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কেৰিয়াৰত সহায়ক হোৱাকৈ যাতে আমি নম্বৰ দিব পাৰোঁ পৰীক্ষা এটাৰ জৰিয়তে, সেই ব্যৱস্থাটোৰ কাৰণে আমি অপেক্ষা কৰিছোঁ। কৰোণা নাযায় এই কথাটো কনফাৰ্ম সোনকালে, ইয়াৰ সংক্ৰমণটো ৰিলেটিভলি আপেক্ষিকভাৱে কমিব লাগিব। গতিকে গোটেই কথাটো যিহেতু আপেক্ষিক, ৰিলেটিভ, ইয়াক নিৰ্দিষ্টভাৱে কৈ দিব পৰা নাযায়, কিন্তু আমি কৈছোঁ যে নিয়েৰ নৰ্মেল ছিটুৱেশ্যন এটা আহিব, আহিলে আমি পৰীক্ষা পাতিব পাৰিম, তাৰ কাৰণে আমি সষ্টম হৈ আছোঁ।